কাহিনীর শিরোনাম ডি বার গার্ল। রাজপথত গাড়িখন জোরেৰে ব্রেক মারি দিয়াত পাছে পাছে স্কুটি এখনত আহি থকা ছোৱালীজনীয়ে নিজৰ বাহনখন ব্রেকত রাখিব নোৱাৰি অভিনৱ বৰুৱাৰ গাড়ীত খুন্দা মাৰি দিলে। বৰুৱাই গাড়িখন কাষলৈ চপাই লৈ ছোৱালীজনীলৈ চাই প্ৰায় চিঞৰি ক'লে, আপুনি চকুৰে দেখা নাপায় নেকি? মই চকুৰে দেখা পাওঁ বাবেই এই ব্যস্ত পথত গাড়ী চলাব পাৰিছোঁ ডাঙৰীয়া। আপুনিহে হয়তো ৰাস্তাৰ কোনো নিয়ম কানুন নাজানে। এনেকৈ মাজ ৰাস্তাত জোৰেৰে ব্ৰেক মাৰিলে কিমান ডাঙৰ অঘটন হ'ব পাৰে আপুনি হয়তো ভবাই নাই। আজি আপোনাৰ ভাগ্য ভাল, কাৰণ স্কুটি নহৈ ডাঙৰ এখন হোৱা হ'লে ইমান পৰে স্বৰ্গলোক পালেগৈহেঁতেন। মোৰ ভাগ্যৰ কথা চিন্তা কৰিব নালাগে আপুনি। এই গাড়ীখনৰ যে পাছফালে এই বাম্পাৰডাল বেঁকা কৰিলে এইখিনি কোনে বনাই দিব? আপুনি এজন কৰ্ম সক্ষম ডেকা ল'ৰা, আপোনাৰ ৰাজ লগা নাই মোৰ দৰে এজনী সৰু ছোৱালীক তেনেকৈ ক'বলৈ। যদি আপোনাৰ সামৰ্থ্য নাই মোৰ ফোন নাম্বাৰ ৰাখক, মই মোৰ ঘৰৰ জ্যেষ্ঠজনক কৈ আপোনাক এই টকাকেইটা নিশ্চয় দিব পাৰিম। মই ইয়াত বাইদেউৰ লগত ভাড়াঘৰত থাকি পঢ়া শুনাহে কৰি আছোঁ। ৰাস্তাৰ কাষত বহুত মানুহ গোট খাইছিল। কিছুৱে ক'বলৈ ধৰিলে, যোৱা বাবা নিজে বনাই ল'বা, ছোৱালীজনী সৰু ছোৱালী, কাজিয়া কৰি থাকিব নালাগে। কিছুৱে আকৌ ক'লে, আৰক্ষীক খবৰ দিয়ক নহ'লে। অভিনৱ বৰুৱাই মুখেৰে একো নামাতি নিজৰ গাড়ীত বহি তাৰ পৰা আঁতৰি গ'ল। ছোৱালীজনীয়ে দুই এজনৰ সহায়ত নিজৰ স্কুটিখন চাই মেলি সকলো ঠিকেই পাই তাৰ পৰা আঁতৰিল। সন্ধিয়া কাম বন কৰি অভিনৱ বৰুৱা গুৱাহাটীৰ গণেশগুৰি অঞ্চলত এখন বাৰত সোমাল। ধুনীয়া সংগীতৰ লহৰত এখন মঞ্চত কোনোবাই নাচি আছে। ভিতৰত জ্বলি থকা সৰু সৰু লাইটৰ সীমিত পোহৰত সহজে অনুমান কৰিব পৰা নাযায় কোন ক'ত বহি আছে বা মঞ্চত কোনে নাচি আছে। ভিতৰলৈ সোমাই গৈ সি দেখে টেবুলবোৰত প্ৰায় ল'ৰা ছোৱালী বহি আছে। ইফালে সিফালে চাই থকা দেখি তাক এজনী ধুনীয়া ছোৱালীয়ে মাত লগালে, ৱেলকাম ছাৰ, এইপিনে আহক। সি আগুৱাই গ'ল। আপুনি বাৰু অকলে আহিছেনে কোনোবা লগৰীয়া আহিব? অকলে আহিছোঁ মই, আপুনি কিয় সুধিলে? নাই মানে ছাৰ, অকলে আহিলে আপোনাৰ বাবে দুজনীয়া টেবুল এখন হ'লেই হ'ব। এখন খালী টেবুলৰ পিনে আঙুলিয়াই তাই ক'লে, এইপিনে বহক। বৰুৱা এখন দুজনীয়া টেবুলত বহি পৰিল। কি ল'ব? বাৰত মানুহে চাহ খাবলৈ নাহে বুলি আপুনি জানে নিশ্চয়। মানে ছাৰ, বিয়েৰ, হাৰ্ড ড্ৰিংকছ কোনটো ল'ব বিচাৰে সেইটো জানিব বিচাৰিছোঁ। ছিগনেচাৰৰ লাষ্ট পেক লগতে চিকেন পকৰা। ৱেইট কৰক ছাৰ, মই আপোনাক এই সুবিধা প্ৰদান কৰিম। বাৰখনৰ ভিতৰত প্ৰায় সকলোকেইখন টেবুল গ্ৰাহকেৰে আবদ্ধ। খুৱাই খাইছে, বাকীসকলে আড্ডা মাৰি আছে। সি অনুভৱ কৰিলে তাত বহা বিভিন্নজন মানুহৰ বিভিন্ন কথা। কাষতে বহি থকা টেবুলৰ নিচা লগা ছোৱালীজনীয়ে মাজে মাজে জোৰেৰে হাঁহে আৰু চিঞৰি কয়, মাই লাইফ ইজ বিউটিফুল। কাষৰ আন এখন টেবুলত বহা কিছু বয়সীয়া মানুহকেইজনৰ স্পষ্ট কথা, মাইকীক খাবলৈ দিছোঁ, পিন্ধিব দিছোঁ, ল'ৰা ছোৱালীক লগা সকলো দিছোঁ, মদ খাবই লাগিব বন্ধু, এইখিনি সময় আমাৰ। এয়া লওক আপোনাৰ অৰ্ডাৰ, এয়া দুটা গ্লাছ চিকেন, এক প্লেট বইল বুট আৰু ড্ৰিংকছ, বুট আমাৰ ফালৰ পৰা অফাৰ ছাৰ। আপুনি নিশ্চয় মোক অকলে দেখিছে, তেনেস্থলত আপুনি দুটা পেক অনাৰ কাৰণ মই নুবুজিলোঁ। সকলো বুজিব, আপুনি খন্তেক অপেক্ষা কৰক, এইবুলি কৈ তাই আঁতৰি গ'ল। সি গ্লাছটো লৈ এক চিপ মাৰিলে। কাষেৰে ধলং পলংকৈ যোৱা ছোৱালীকেইজনীৰ কথাত সি বুজিলে সিহঁত নিশ্চয় কোনোবা হোষ্টেলৰ ছোৱালী হ'ব। ছাৰ এইয়া লওক চিগাৰেট, সি আচৰিত হৈ সুধিলে, মইতো চিগাৰেট আনিব দিয়া নাই। তাই সন্মুখৰ আসনখন টানি বহি ল'লে। আৰম্ভ কৰক ছাৰ, আপোনাৰ অকলশৰীয়া সন্ধিয়াটোত সং দিবলৈ মই আজি আপোনাৰ লগত ড্ৰিংকছ কৰিম। আশা কৰোঁ আপুনি সংগী এজনী পালে ভালেই পাব। মই নিচা ৰয়, নামৰ দৰে নিচা কৰিও ভাল পাওঁ ছাৰ। আপোনাৰ বিষয়ে অকণমান কওঁ, মোৰ নাম অভিনৱ বৰুৱা, মোৰ ঘৰ ধেমাজি। ইয়াত এটা প্ৰাইভেট কোম্পানীত কাম কৰোঁ আৰু বৰ্তমান এটা ভাড়াঘৰত অকলে থাকোঁ। তাই পেকেটৰ পৰা এটা চিগাৰেট উলিয়াই জ্বলাই তাক দিলে, এইটো লওক ছাৰ, আজি সন্ধিয়াটোৰ আপুনি মোক বিশ্বাসযোগ্য সংগী বুলিব পাৰে। আপোনাৰ দৰে হতাশাত ভুগি থকা ল'ৰা এজনক এটা ধুনীয়া সং দিবলৈ মোৰ দৰে বহু ছোৱালী ইয়াত সাজু থাকে।
কেৱল আমাক বিচাৰিলেই হ'ল। ছোৱালী এজনী আহি দুটা পেট ঢালি দি গ'ল। মই হতাশ বুলি আপুনি কেনেকৈ জানিলে? আপুনি নহয় তুমি, যিমান মোক ওচৰলৈ নিব পাৰিব সিমানেই আপোনাৰ হতাশা দূৰ হ'ব আৰু মনৰ কথা ক'ব পাৰিব। প্ৰথম এটা ডাঙৰ পেক, তাৰপাছত তিনিটাকৈ সৰু পেক শেষ হ'ল। সংগীতৰ লহৰে লহৰে বহুতে নাচিব ধৰিলে। সিহঁত দুয়োটাই ইটো সিটো কথা পাতিবলৈ ধৰিলে। আপোনাৰ গাড়ীৰ চাবিটো দিয়ক, সেইখন আমাৰ পাৰ্কিঙত সোমোৱাই থ'বলৈ কওঁ। আপোনাৰ নিচা লাগিছে, ঘৰলৈ যাব নোৱাৰিব। আমাৰ বাৰৰ ওপৰত থাকিব পৰা ব্যৱস্থা আছে, আজি তাতে থাকিব পাৰিব। প্ৰয়োজন হ'লে আৰু অকলে থাকিব ভয় কৰিলে কেৱল ৰুমৰ ভাড়া দিব লাগিব আপুনি। প্ৰয়োজন হ'লে মানে কি ক'ব বিচাৰিছা? মই ঘৰলৈ যাব পাৰিম। ৰাতি মদ খালেও সকলো পুৰুষে ঘৰলৈ যাব জানে। এজনী ধুনীয়া ছোৱালী আহি এখন ট্ৰেট বিল দি ক'লে, ছাৰ এয়া লওক বিল। নিচাই বিলখন লৈ বুজাই দিলে, 3,200 টকা, ইয়াৰে 1,000 টকা মোৰ টিপ্স। এই যে আপোনাক সং দিলোঁ ইমান সময়, ভাল ভাল কথা পাতিলোঁ ইয়াৰ বাবে, আৰু বাকীখিনি আমি যি খালোঁ তাৰ বাবদ। ঠিক আছে বুলি বৰুৱাই টকাকেইটা উলিয়াই দিলে। এজনী ছোৱালী আহি সেইখিনি সংগ্ৰহ কৰি ল'লে। ছাৰ আপোনাৰ বহুত নিচা হৈছে, ইয়াত থাকিব নাই খোজা যদি আপুনি মোৰ ভাড়াঘৰলৈকে বলক, আপোনাৰ গাড়ীখন ইয়াত সুৰক্ষিত হৈ থাকিব। এখন উবেৰ মাতি তাই প্ৰায় জোৰকৈ অভিনৱ বৰুৱাক লৈ গ'ল। নিচা বেছি হোৱা বাবে ৰাতি একো বিশেষ গম নাপালে সি। পুৱা টোপনিৰ পৰা সাৰ পাই এটা অচিনাকি কোঠাত নিজকে দেখি সি আচৰিত হ'ল। গুড মৰ্ণিং অভিনৱ বৰুৱা, ছোৱালী এজনীৰ মাত শুনি সি চক খাই উঠিল। এনেকৈ চক খালে যে, মই ইয়ালৈ কেনেকৈ আহিলোঁ? ইয়াতে পানী আছে, মুখখন ধুই লওঁ, আৰু এইটো বাথৰুম, মই চাহ অকণমান বহাই দিওঁ গেছত। ইয়াতকৈ বেছি ফেচিলিটি আমাৰ ৰুমত নাপায়। কলগেট অকণমান হাতত লৈ সি আঙুলিৰে দাঁতকেইটা ঘঁহাত লাগিল। গা ধোৱা ঘৰৰ পৰা এজনী ছোৱালী ওলাই আহিল। তাক দেখি বৰ জোৰেৰে চিঞৰ মাৰি দিলে। বায়েকে ভিতৰৰ পৰা দৌৰি আহি ভনীয়েকক সাৱটি ধৰিলে আৰু কি হ'ল জানিব বিচাৰিলে। তাই ক'লে, বাইদেউ ইয়াৰ লগতে মোৰ কালি দিনত দুৰ্ঘটনা ঘটিছিল, ই মস্ত বদমাছ এটা, তই ইয়াক সহায় কৰি ঘৰলৈ আনিছ? অভিনৱ বৰুৱা মনে মনে থাকিল। বায়েকে তাইক বুজালে। তাই ক'লে, বা আচলতে দিনত দামী দামী গাড়ী চলোৱা ভদ্ৰলোকবোৰ কিমান ভদ্ৰ ৰাতিহে চিনিব পাৰি, নহ'লে জানো নিশা মদ খাই এনেদৰে তই ঘৰলৈ আনিবলগীয়া হয়। তেনেকৈ নকবি ভণ্টি, বিপদত পৰা বাবে মই তেওঁক সহায় কৰিছোঁ। কিন্তু বা, মই বিপদত পৰা সময়ত এই অভদ্ৰটোৱে কিমান বেয়া কথা কৈছে তাৰ সীমা নাই। হ'ব দে ভণ্টি, মনে মনে থাক, আমি দুখীয়া হ'লেও আমাক ঘৰৰ পৰা এটা ভাল সংস্কাৰ দিছে। নিশা মই নিজে তোৰ লগত শুই হ'লেও মানুহজনক এটা কোঠা দিছোঁ ৰাতিটো কটাবলৈ। মই ইচ্ছা কৰিলে তাতেই তেওঁক এৰি দিব পাৰিলোঁ হয়, কিন্তু মাক দেউতাকৰ অবিহনে ইয়াত অকলে থকা এজন মানুহক মই বিপদত পৰিব দিব নোৱাৰোঁ। কিন্তু বা, এই অভিনৱ বৰুৱাৰ দৰে মানুহবোৰে আকৌ আমাৰ সৰু মানুহৰ বিপদ মাতি আনিব পাৰে, কথাটো মনত ৰাখি সাৱধানে চলিবি। মোৰ বিশ্বাস এই মানুহজনে এনেকুৱা নকৰে, মানুহক বিশ্বাস নকৰিবি বা। চা ভণ্টি, মই বাৰ গাৰ হৈ আজি ইমান বছৰে তোক পঢ়ুৱাই আছোঁ, ঘৰতো প্ৰয়োজন সাপেক্ষে সহায় কৰিছোঁ, আজিলৈ চৰিত্ৰ কোনেও বেয়া বুলিব পৰা নাই। ভনীয়েকে বায়েকক সাৱটি ধৰিলে। ভণ্টি তই কিয় কান্দিছ? মানুহৰ দৃষ্টিত বাৰ গাৰ্লৰ দৰে বেয়া চৰিত্ৰহীনে কাম এটা কৰিলেও ভগৱানৰ দৃষ্টিত নিজক ঠিকে ৰাখিছোঁ, তোক ঠিকে ৰাখিছোঁ। দুয়ো বায়েক ভনীয়েক কান্দি থাকোঁতেই তাইৰ হাতখনত অভিনৱ বৰুৱাই ধৰা যেন অনুভৱ কৰিলে। তাই আচৰিত হৈ হাতখন এৰুৱাই দিলে। নিশা এইটো লোৱা। কি? চাওঁ, হাতখন আগবঢ়াই দিয়া। মোক মায়ে মৰমতে দিয়া সোণৰ আঙুঠিটো তোমাক ইয়াক পিন্ধাই দিলোঁ। প্ৰিয় শ্ৰোতা বন্ধু বান্ধৱীসকল, বিশিষ্ট গল্পকাৰ জোন বৰাদেৱে গল্পৰ কাহিনীটোৰ জৰিয়তে সাম্প্ৰতিক সময়ৰ বাস্তৱৰ এখন জীয়া প্ৰতিচ্ছবি ফুটাই তুলিছিল। আধুনিকতাৰ ধামখুমীয়াত চলি অহা এনে কাহিনীৰ ইতিবাচক দিশটো আমি সকলোৱে গ্ৰহণ কৰা উচিত। সকলোকে ধন্যবাদ জনালোঁ।